নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই সপ্তম শ্ৰেণীৰ 4.3 এক্সাৰচাইজৰ অংকবোৰ কৰি আছিলোঁ তোমালোকৰ বাবে। আজি পুনৰ তোমালোকক কিছু অংক বুজি মই কৰিবলৈ দিছিলোঁ, তোমালোকে কৰিব পাৰিছানে নাই মই পুনৰ কিছুমান অংক কৰি দিব বিচাৰিছোঁ, যিবিলাক তোমালোকৰ পুনৰ আকৌ কৰাত সহায়ক হয়। কিন্তু এইবোৰ কৰি দিয়াৰ পাছতো মই কিন্তু নতুন কিছুমান চাম দি দিম, যিবোৰ তোমালোকে আকৌ নিজে কৰিব লাগিব। সেইবিলাকত মই নিজে সহায় নকৰোঁ আৰু, তোমালোকে কৰিব লাগিব। এতিয়া মই 2 নম্বৰতো কৰি দিছিলোঁ, অমল, ৰমেন আৰু অনুপৰ পকেটত থকা মাৰ্বলৰ সংখ্যা এনেধৰণৰ বুলি অংকটো। তোমালোকৰ এক্সাৰচাইজ এয়া দেখিছা নহয়, 4.3 গণিতখন উলিয়ালোঁ, এইটো 4.3। তাৰে মই 3 নম্বৰ অংকটো কৰিব বিচাৰিছোঁ। 3 নম্বৰটো, এটা ভগ্নাংশৰ হৰ লবতকৈ 4 বেছি যদি লবটো লব আৰু হৰৰ সৈতে 1 যোগ কৰা হয় তেন্তে ভগ্নাংশটোৰ মান 2 ভাগৰে 1 হয়। ভগ্নাংশটো নিৰ্ণয় কৰা। ভগ্নাংশ বুলি ক'লে এটা হৰ আৰু এটা লব থাকে, ধৰি ল'লোঁ a/b, ই এটা ভগ্নাংশ। এতিয়া আমাক কৈছে যে এই হৰটো ই লবতকৈ 4 বেছি। যদি আমাৰ ভগ্নাংশটোৰ লবটো যদি 1 হয় তেতিয়াহ'লে হৰটো নিশ্চয় 1+4 হ'ব লাগিব। এতিয়া সেই ভগ্নাংশটোৰ লব আৰু হৰৰ সৈতে যদি আমি 1 যোগ কৰোঁ, ইয়াতো যদি 1 যোগ কৰোঁ আৰু ইয়াতো যদি 1 যোগ কৰোঁ তেতিয়াহ'লে ই 2 ভাগৰে 1 হ'ব। ভগ্নাংশটো কিমান নিৰ্ণয় কৰিব লাগে। আমি এনেকুৱাকৈ ধৰি ল'ব পাৰোঁ, ধৰা হওক ভগ্নাংশটোৰ লব 1 এতেকে হৰ কিমান হ'ব, হৰ 1+4। কি কাৰণে? লবটো যিমান ডাঙৰ হৰটো তাতকৈ 4 বেছি। এতেকে নিৰ্ণয় ভগ্নাংশটো কিমান হ'ব, নিৰ্ণয় ভগ্নাংশটো হ'বগৈ কিমান, লব বাই হৰ 1+4। প্ৰশ্নমতে আমাক কৈছে যে প্ৰশ্ন চৰ্তটো যদি চাওঁ, x/x+4 লবৰ লগত যদি 1 যোগ কৰোঁ, হৰৰ লগত যদি 1 যোগ কৰোঁ তেতিয়া ভগ্নাংশটো কিমান হ'ব, 2 ভাগৰ 1। x+1/x+4 = 5, মানে ধ্ৰুৱক সংখ্যাটোৰ লগত ধ্ৰুৱক সংখ্যাটো যোগ হ'ব 2 ভাগৰ 1। এতিয়া বৰ্জপূৰণ প্ৰক্ৰিয়াৰে যদি আমি কৰোঁ, এই দুইটোৰে এই ওপৰৰ x+1টোক পূৰণ কৰোঁ আৰু এই 1টোৰে x+5ক পূৰণ কৰোঁ, 2x+(+)+ 2+(+)+2 হ'ব। এইটো তেনেকৈ 1x পূৰণ কৰিলে 1 হ'ব, এইটো হ'ব কিমান, 5। এতিয়া আমি পক্ষান্তৰ কৰিম। পক্ষান্তৰ মানে জানিছাই নহয়, আমি এক্সৰ ভেলু উলিয়াবলৈ গৈ আছোঁ, গতিকে এক্স লগা টাৰ্ম যিটো এক্সটো সোঁ চাইডে এক্স এটা আছে সেইটো বাওঁ চাইডলৈ লৈ আনিম। এইটো 2i6টো অলৰেডি আছেই, এইটো 5টো সিফালে ইতিমধ্যে আছেই, 2টো সিফালে আনিলে -2 হ'ব। তোমালোকে জানাই যে পক্ষান্তৰ কৰিলে চিনবোৰ সলনি হয়, ইয়াত +2 আছিলে সিফালে -2 হ'ল, +x - x। এতিয়া এইটো 2i6ৰ পৰা এক্স গ'লে এক্স থাকিব আৰু ইফালে থাকিব 3। এতিয়া আমি পালোঁ নিৰ্ণয় ভগ্নাংশটো আমাৰ কিমান, এইটো
এটাকে নিম্ন ভগ্নাঙ্গটিকে বানাবো 160 তিনি তিনি প্লাস চারি সমান সাত ভাগৰ তিনি। এইটোৱে আমাৰ উলিয়াবলগীয়া ভগ্নাংশটো সাত ভাগৰ তিনি ওলালে। গতিকে প্ৰথম বাক্যটো ভালকৈ পঢ়ি ল'ব লাগে, পঢ়ি লৈ সেইমতে কথাখিনি জুকিয়াই সমীকৰণটো গঠন কৰিব লাগে। ইয়াৰ পাছত মই আৰু দুই এটা কৰি দিছোঁ। চাৰি নম্বৰটো মই কৰিছোঁ পৰিমিতি জড়িত হৈ থকা। এটি আয়তৰ দৈৰ্ঘ্য প্ৰস্থতকৈ 5 চেণ্টিমিটাৰ বেছি, এটি আয়তৰ দৈৰ্ঘ্য প্ৰস্থতকৈ 5 চেণ্টিমিটাৰ বেছি, আয়তটোৰ পৰিসীমা 26 চেণ্টিমিটাৰ হ'লে আয়তটোৰ কালি কিমান। ধৰা আয়ত এটা আমি আঁকি চাই ল'ব লাগে দৰকাৰ হ'লে। আয়তটোৰ দৈৰ্ঘ্য প্ৰস্থতকৈ 5 চেণ্টিমিটাৰ বেছি, যদি প্ৰস্থটো জানো তেতিয়াহ'লে নিশ্চয় আমি দৈৰ্ঘ্যটোও পাম। দৈৰ্ঘ্য প্ৰস্থটো ধৰি ল'লোঁ এক্স, গতিকে দৈৰ্ঘ্যটো কিমান হ'ব তাতকৈ 5 চেণ্টিমিটাৰ বেছি, এক্স প্লাছ 5 চেণ্টিমিটাৰ হ'ব। তাৰপৰা পৰিসীমা, আয়তৰ পৰিসীমা কেনেকৈ উলিয়া হয়, দুই টু ইনটু তাৰমানে দিক প্লাছ প্ৰস্থৰ যোগফলৰ, দিক প্লাছ প্ৰস্থৰ দুগুণ, তাৰমানে এইটো এল প্লাছ বি বুলি যদি ধৰোঁ দিক আৰু প্ৰস্থ ক্ৰমে, এইটো ইকুৱেলটো কিমান হয়, পৰিসীমা হয়। পৰিসীমা এতিয়া আমি সমীকৰণটো গঠন কৰিব পাৰোঁ। ধৰা হওক আয়তটোৰ প্ৰস্থ 1 চেণ্টিমিটাৰ, এতেকে দিশটো হ'ব তাৰ এক্স প্লাছ 4 চেণ্টিমিটাৰ। এতেকে প্ৰশ্নমতে, প্ৰশ্নমতে বুলি কওঁতে আমি পৰিসীমাৰ সূত্ৰটোকে লগাম, মানে সমীকৰণটো য'ত গঠন কৰিমগৈ আমি সমতাটো কেনেকৈ স্থাপন কৰিম সেইটোৱে হ'ব সমীকৰণটো। আমি জানো যে টু ইনটু ইয়াতে ডট দিছোঁ দিশ, দিশ মানে এক্স প্লাছ 4, প্ৰস্থ প্লাছ প্ৰস্থ এক্স ইকুৱেলটো কিমান কৈছে 26। এতিয়া দুয়েৰে আমি এইফালে হৰণ কৰিবগৈও পাৰোঁ, কাৰণ কেলে এই ৰাশিটোৰ লগত দুইটো পূৰণ হৈ আছে। বাৰু তেনেকে নকৰি এনেকে কৰিলেও হ'ব, টুৱাইছ এক্স প্লাছ 4, এক্সৰ লগত এক যোগ হৈ গ'ল। এতিয়া দুয়েৰে এইটো পূৰণ কৰিলে 4x, দুই দুগুণ 4 প্লাছ 2 4 × 8 26। 4x টো বাওঁফালে ৰাখি এইটো পক্ষান্তৰ কৰিম, 26 - 8, 4x ইকুৱেল টু 18 হ'ব। এতিয়া এক্স ইকুৱেল টু 4ৰ লগত, এক্সৰ লগত 4টো পূৰণ হৈ আছে, গতিকে 4টো সিফালে নিবলৈ হ'লে হৰণ হৈ যাব, তাৰমানে 18ক 4ৰে হৰণ কৰিব লাগিব। তো হৰণ কৰিলে কিমান হ'বগৈ, কটাকটি গ'লে 2 আৰু ইফালে লাগিলে 9, মানে কিমান হ'ব 4.5। এতেকে এক্সৰ ভেলটো আমি পাইছিলোঁ প্ৰস্থ 4.5 চেণ্টিমিটাৰ,
ইয়াতে লিখিছোঁ আৰু ডি সমান এক্স প্লাছ ফাইভ ইকুৱেল টু ফ'ৰ পইণ্ট ফাইভ প্লাছ ফাইভ নাইন পইণ্ট ফাইভ চেণ্টিমিটাৰ। এইধৰণে আমি আয়তটোৰ দীৰ্ঘাৰ প্ৰস্থ উলিয়াই ল'ব পাৰিম। গতিকে পৰিমিতিৰ লগত জড়িত সমস্যা, সেইকাৰণে ইয়াত পৰিমিতি সূত্ৰটো ব্যৱহাৰ হৈছে। ইয়াৰ পাছত আৰিফুলৰ মাকৰ বয়স আৰিফুলৰ ভণ্টিৰ ৰেহানাৰ বয়সৰ চাৰিগুণ। ৰেহানা আৰিফুলতকৈ চাৰি বছৰ সৰু। ৰেহানাৰ মাকৰ বয়স বত্ৰিছ বছৰ হ'লে আৰিফুল আৰু ৰেহানাৰ বয়স কিমান? মই আকৌ পঢ়ি দিছোঁ বাক্যটো। আৰিফুলৰ মাকৰ বয়স এয়া হ'ল আৰিফুলৰ মাক। আৰিফুলৰ মাকৰ বয়স আৰিফুলৰ ভণ্টি ৰেহনাৰ চাৰিগুণ। এয়া হ'ল ৰেহনা। ৰেহনা আৰিফুলতকৈ চাৰি বছৰ সৰু। এয়া হ'ল আৰিফুল। এয়া হ'ল ৰেহনা আৰিফুল মাক। ৰেহনাৰ বয়স যিমান, মাকৰ বয়স তাৰ চাৰিগুণ। গতিকে ৰেহনাৰ বয়সটো যদি আমি এক্স বছৰ ধৰোঁ, তেতিয়াহ'লে মাকৰ বয়সটো ফ'ৰ এক্স বছৰ হ'ব। আকৌ ৰেহনাতকৈ আৰিফুল চাৰি বছৰ, ৰেহনা আৰিফুলতকৈ চাৰি বছৰ সৰু। আৰিফুল যিমান, ৰেহনা তাতকৈ চাৰি বছৰ সৰু, মানে আৰিফুল ৰেহনাতকৈ চাৰি বছৰ ডাঙৰ। তেতিয়াহ'লে এইটো এক্স প্লাছ ফ'ৰ কৰি দিলেও হ'ব। আমি আৰিফুলৰ পৰা ধৰিও কৰিব পাৰোঁ। আৰিফুলৰ যদি এক্স বছৰ ধৰোঁ, তেতিয়া ৰেহনাৰ বয়সটো হ'ব এক্স মাইনাছ ফ'ৰ, আৰু এক্স মাইনাছ ফ'ৰৰ চাৰিগুণটোৱে হ'ব মাকৰ বয়স। সেইফালৰ পৰা ধৰিলেও হ'ব, বাৰু মই ধৰি দিছোঁ ওপৰত। যদি আৰিফুলৰ বয়স ৱাই বছৰ ধৰোঁ, তেতিয়া ৰেহনাৰ বয়সটো কিমান হ'ব? ৱাই মাইনাছ ফ'ৰ, আৰু মাকৰ বয়সটো কিমান হ'ব? ফ'ৰ ইনটু ৱাই মাইনাছ ফ'ৰ। বুজি পাৰিছা? এইটো ফালৰ পৰা কৰি এইটো কৰিলেও হ'ব বা এইটো কৰিলেও হ'ব। ধৰি মই ওপৰতকে কৰি দিছোঁ বাৰু। এইটো পাঁচ নম্বৰৰ অংক। ধৰা হওক আৰিফুলৰ বয়স সমান এক্স বছৰ। তেন্তে ৰেহনাৰ বয়স তাতকৈ চাৰি বছৰ সৰু। এতেকে মাকৰ বয়স ৰেহনাৰ চাৰিগুণ। ৰেহনাৰ বয়সৰ লগত চাৰি পূৰণ কৰি দিছোঁ। এতিয়া প্ৰশ্নমতে কি হ'ব বাৰু? ৰেহনাৰ বয়সটো বত্ৰিছ বছৰ দিয়া আছে, অৰ্থাৎ ফ'ৰ ইনটু ৱাই মাইনাছ ফ'ৰ পাইছিলোঁ আমি ৰেহনাৰ বয়স, মাকৰ বয়স। গতিকে মাকৰ বয়স বত্ৰিছ বছৰ দিয়া আছে, এইটো মাকৰ বয়স মানে বত্ৰিছৰ সমান হ'ব। এতিয়া সমাধা কৰি দিলে হৈ যাব
फोर वाई पूरण करल चार चार गुण षोल बत्रीस फोर वाई षोल तो सीफाले आम पक्षांतर करल षोल फोर वाई इकुअल टू छः दो आठ और चार आठचल्लिस हल वाई इकुअल टू किमान करिब लागिब इफाले आठचल्लिस चार हरण कर कारण क्या वाइल चार पूरण हो चार बार आठचल्लिस वाई भेलू आठचल्लिस मानने कि वाई तो कार धरल आम आरिफुल बयस एटेक बार बस रेहानार बस बार वियोग चार आठ बस यार पाशते मैं तुम लोग सोर नम्बर अंक तो कर सोर नम्बर अंक तो चुना रमेनर देवताकर बयस रमेनर बयसर चार गुण पाँच बस पीछे रमेनर देवताकर बयस रमेनर बयसर तीन गुण हले तेलोकर बर्तमान बयस किमान एया हल रमेन एया हल देवताक এতিয়া কৈছে যে ৰমেনৰ দেউতাকৰ বয়স ৰমেনৰ বয়সৰ চাৰি গুণ ৰমেনৰ বৰ্তমান বয়স এক্স বছৰ হ'লে দেউতাক তাৰ চাৰি গুণ ফ'ৰ এক্স বছৰ হ'ব ধৰা হওক ৰমেনৰ বৰ্তমান বয়স এক্স বছৰ এতেকে দেউতাকৰ বৰ্তমান বয়স ফ'ৰ এক্স বছৰ তিনি বছৰৰ পাছত বুলি কৈছে অৰ্থাৎ এতিয়াৰ পৰা তিনি বছৰৰ পাছত তেওঁলোকৰ প্ৰত্যেকৰ তিনি বছৰকৈ বয়স বাঢ়ি যাব তিনি বছৰ পাছত তেওঁলোকৰ বয়স ক্ৰমে ৰমেনৰ হ'ব এক্স প্লাছ থ্ৰী বছৰ আৰু দেউতাকৰ ফ'ৰ এক্স প্লাছ থ্ৰী বছৰ সেই সময়ত তিনি বছৰৰ পাছত অ' তিনি বছৰ নহয় পাঁচ বছৰ কৈছোঁ দেই পাঁচ বছৰৰ পাছত পাঁচ যোগ কৰি দিব লাগিব তেতিয়া পাঁচ বছৰৰ পাছত
পাঁচ বছৰৰ পাছত তেওঁলোকৰ বয়স ক্ৰমে এক্স প্লাছ ফাইভ আৰু ফ'ৰ এক্স প্লাছ ফাইভ বছৰ হ'ব। তেতিয়া দেউতাক ৰমেনৰ তিনিগুণ হ'ব। এতিয়া প্ৰশ্নমতে ফ'ৰ এক্স প্লাছ ফাইভ দেউতাকৰ বয়স সমান এক্স প্লাছ ফাইভ, এইটো হ'ব নহয় বাৰু? ফ'ৰ এক্স প্লাছ ফাইভ ইকুৱেল এক্স প্লাছ ফাইভ, এইটো পুতেকৰ বয়স, এইটো দেউতাকৰ বয়স, পাঁচ বছৰৰ পাছৰ বয়স এই দুইটা। কিন্তু দেউতাক তেতিয়া তিনিগুণ পুতেকৰ, গতিকে কেতিয়াও সমান হ'ব নোৱাৰে। গতিকে দেউতাকৰ সমান পুতেক হ'বলৈ হ'লে পুতেকৰ লগত তিনিগুণ কৰিব লাগিব। ফ'ৰ এক্স প্লাছ ফাইভ ইকুৱেল টু থ্ৰাইছ এক্স, তিনি পাঁচ গুণ পোন্ধৰ। ফ'ৰ এক্স পক্ষান্তৰ কৰা থ্ৰাইছ এক্সটো ইফালে মাইনাছ থ্ৰাইছ এক্স হৈ আহিব, পোন্ধৰৰ ফাললৈ ৰাইট ছাইডলৈ মাইনাছ ফাইভ কৰি লৈ গ'লোঁ, এক্স ইকুৱেল টু কিমান থাকিলে দহ। তাৰমানে এক্সৰ ভেলু এতেকে ৰমেনৰ বৰ্তমান বয়স সমান দহ বছৰ। দেউতাকৰ বৰ্তমান বয়স সমান ফ'ৰ এক্স, তাৰমানে ফ'ৰ ইনটু টেন সমান চল্লিছ বছৰ। মই আৰু থাকিল সমস্যা, সেইখিনি তোমালোকলৈ মই ৰাখি দিলোঁ, তোমালোকে কিন্তু কৰিবা, আৰু নোৱাৰিলে মোক সুধিবা, সমস্যাটো ফোনতেই সুধিবা, মই তেতিয়া কি কৰিব লাগিব মই ভাঙি দিম অৰ্থটো। গতিকে মই তোমালোকৰ পাঠ আজিলৈ ইমানতে সামৰিছোঁ, ধন্যবাদ।